কলিতেই মৰহি যাবলৈ উলাইছে নেকি ইণ্ডিয়া? ইণ্ডিয়া অৰ্থাৎ ২৬টাকৈ বিৰোধী দলৰ ৰাজনৈতিক মঞ্চ। ইণ্ডিয়া, ইণ্ডিয়ান নেশ্যনেল ডেভেলপমেণ্টেল ইনক্লুজিভ এলায়েন্স। বেংগালুৰুত অনুষ্ঠিত হোৱা ২৬টাকৈ বিৰোধী দলৰ যি বৈঠক, সেই বৈঠকতে বিৰোধী ঐক্যমঞ্চৰ নাম ইণ্ডিয়া ৰখা হৈছিল আৰু এই ইণ্ডিয়া নামেৰেই আগন্তুক ২৪ৰ বৈতৰণী পাৰ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে বিৰোধী দলসমূহে, আৰু যাৰ বাবে এখন উমৈহতীয়া ৰাজনৈতিক মঞ্চ যাৰ নাম হৈছে ইণ্ডিয়া, আৰু এই ইণ্ডিয়া নাম ঘোষণা কৰাৰ লগে লগে সমগ্ৰ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, ধুমুহাৰ সৃষ্টি হৈছিল শাসক পক্ষৰ মাজতো। আৰু সেই ইণ্ডিয়াৰে এয়া তৃতীয়খন বৈঠক, মুম্বাইত তৃতীয়খন বৈঠকৰ আয়োজন চলিছে, আৰু এই মুম্বাইত তৃতীয়খন বৈঠকতে কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। বিশেষকৈ আহ্বায়ক, পৰিচালনা সমিতিৰ সদস্য নিৰ্বাচন আৰু কেনেদৰে বিৰোধী দলসমূহৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰা হ'ব, উমৈহতীয়াভাৱে কেনেদৰে বুজাপৰাৰ মাধ্যমেৰে কোনটো সমষ্টিত কোন দলৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰা হ'ব ইত্যাদি বিভিন্ন বিষয়ে আলোচনা কৰা হ'ব মুম্বাইত অনুষ্ঠিত হ'বলগীয়া এই তৃতীয়খন বৈঠকত। কিন্তু তাৰ লগে লগে আন কেইবাটাও চৰ্চা এই মুহূৰ্তত তুংগত উঠিছে বিৰোধী ইণ্ডিয়াক লৈ। কোন হ'ব প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী? প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীক লৈ খোৱা কামোৰা লাগিব, এনেদৰে ভৱিষ্যৎবাণী কৰিছিল বিজেপিয়ে, আৰু সেই ভৱিষ্যৎবাণীয়ে এতিয়া সত্য হোৱাৰ পথত আগবাঢ়িছে নেকি, তেনে কিছু ইংগিত এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে। বিৰোধী জোঁটত বিভেদৰ সৃষ্টি হৈছে নেকি, এই বিভেদ কোনে সৃষ্টি কৰিলে, ইয়াকে লৈ এতিয়া ব্যাপক চৰ্চা দেশৰ ৰাজনীতিত। এফালে মুম্বাইত তৃতীয়খন বৈঠকত ৰণকৌশল প্ৰস্তুত কৰা হ'ব আগন্তুক ২৪ৰ নিৰ্বাচনৰ, মোদীক প্ৰতিহত কৰিবলৈ, বিজেপিক প্ৰতিহত কৰিবলৈ, NDAক প্ৰতিহত কৰিবলৈ, আৰু তাৰ মাজতে এতিয়া ভাঙোনমুখী হ'বলৈ গৈ আছে নেকি ইণ্ডিয়া? এই ভাঙোন কোনে আনিছে, কিহৰ কাৰণে অনা হৈছে, সমগ্ৰ বিষয় এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে। বিশেষকৈ আম আদমি পাৰ্টীৰ এগৰাকী মুখপাত্ৰৰ এটা মন্তব্যই এতিয়া এইসমূহ প্ৰশ্নৰে অৱতাৰণা কৰিছে, আৰু এই মন্তব্যটো প্ৰধানমন্ত্ৰী কেন্দ্ৰিক মন্তব্য। এই মন্তব্য এতিয়া দেশৰ ৰাজনীতিত পেহলে আপ হিচাপে চৰ্চিত হৈছে। উত্তৰ প্ৰদেশত অগ্ৰাধিকাৰ দিয়া হয়, যিজনক আগস্থানত দিয়া হয় সেই তেওঁলোকক অগ্ৰাধিকাৰেৰে এই সম্বোধন কৰা হয় পেহলে আপ বুলি। কিন্তু এতিয়া দেশৰ ৰাজনীতিত পেহলে আপ, পেহলে আপ মানে আপুনি নহয়, পেহলে আপ মানে আম আদমি পাৰ্টী খুচুৱা হৈছে, আৰু এনেদৰেই এতিয়া বিৰোধী এক প্ৰকাৰ কটাক্ষ কৰা পৰিলক্ষিত হৈছে শাসক পক্ষই। আমি জনাম আপোনাক কিহৰ কাৰণে এনেকুৱা এটা পৰিৱেশৰ সূচনা হৈছে। প্ৰধানমন্ত্ৰী কেন্দ্ৰিক খোৱা কামোৰা আৰম্ভ হৈছে নেকি এতিয়া বিৰোধী মহাজোঁটত? বিৰোধী মহাজোঁটত প্ৰধানমন্ত্ৰী কেন্দ্ৰ কৰি এতিয়া জট লাগিবলৈ গৈছে নেকি? আম আদমি পাৰ্টীৰ এগৰাকী মুখপাত্ৰ প্ৰিয়ংকা কক্কৰে এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি কৈছে যে ইণ্ডিয়াৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী আম আদমি পাৰ্টীৰ নেতা তথা মুৰব্বী হ'ব লাগে অৰবিন্দ কেজৰিৱাল। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল হ'ব লাগে ইণ্ডিয়াৰ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী, আৰু ইয়াকে লৈ এতিয়া দেশৰ ৰাজনীতি এক প্ৰকাৰ তোলপাৰ লাগিছে। কিন্তু এই ক্ষেত্ৰত বিৰোধী ইণ্ডিয়াই কোনো ধৰণৰ মন্তব্য এই মুহূৰ্তলৈকে প্ৰকাশ কৰা নাই। অতি তাৎপৰ্যপূৰ্ণ বিষয় যে অহা 2025 চনত বিহাৰত বিধানসভা নিৰ্বাচন আছে। এই বিধানসভা নিৰ্বাচনতো ইতিমধ্যে আপে ঘোষণা কৰিছে এককভাৱে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা। তাৎপৰ্যপূৰ্ণ বিষয় এয়াই যে বিহাৰৰ ৰাজধানী পাটনাৰ পৰাই বিৰোধী দলসমূহ একত্ৰিত হৈছে, মোদীৰ বিৰুদ্ধে ৰণহুংকাৰ বিহাৰৰ পৰাই দিছে বিৰোধী দলৰ নেতৃত্বই, আৰু সেই বিহাৰতে আগন্তুক বিধানসভা নিৰ্বাচন 2025 চনত অনুষ্ঠিত হ'ব। কিন্তু 2025 চনত আম আদমি পাৰ্টীয়ে অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি এতিয়াই এক প্ৰকাৰ ঘোষণা কৰিছে। গতিকে এই দিশৰ পৰা যথেষ্ট তাৎপৰ্য বহন কৰিছে, কাৰণ ইণ্ডিয়াৰ গুৰুত্বপূৰ্ণ অংশীদাৰ হ'ল RJD আৰু JDU। বিহাৰত দুটাকৈ প্ৰধান দল RJD আৰু JDU দুয়োটাই হৈছে ইণ্ডিয়াৰ এটা গুৰুত্বপূৰ্ণ অংশীদাৰী দল। গতিকে তেনেস্থলত আম আদমি পাৰ্টী যি মহাজোঁটত চামিল হৈছে, মহাজোঁটত চামিল হোৱাৰ পিছতো বিহাৰত কিয় অকলে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ওলাইছে, সেয়া এটা গুৰুত্বপূৰ্ণ বিষয়। গতিকে এতিয়া কোনে পৰিচালনা কৰি আছে আম আদমি পাৰ্টীক, তাকে লৈ এতিয়া বিৰোধী ইণ্ডিয়াৰ মাজত প্ৰশ্নৰ অৱতাৰণা হৈছে, যদি বা এই প্ৰসংগত কোনেও কোনো ধৰণৰ মন্তব্য বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। আনহাতে প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব আন এটা বিষয়, সেয়া হ'ল দিল্লীৰ আমোলাৰ ক্ষমতা বিধেয়ক। এই বিধেয়কখন যেতিয়া সদ্য সমাপ্ত লোকসভাৰ
বর্ষাকালীন অধিবেশনত উত্থাপন করা হয়েছিল, তেতিয়াই কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে এটা ভবিষ্যৎবাণী করেছিল এই বিধেয়কখন গৃহীত হবলৈ দিয়ক। তেতিয়া হলে আপনাদের দেখিব যে আম আদমি পার্টিয়ে মহাজোটের নিজে নিজে উলাই যাব। এনেকুৱা ধৰণৰ এটা তাৎপৰ্যপূৰ্ণ মন্তব্য বা ভৱিষ্যৎবাণী কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে, আৰু সেই ভৱিষ্যৎবাণীও এতিয়া সত্য হ'বলৈ গৈ আছে নেকি তাকে লৈ এতিয়া দেশৰ ৰাজনীতিত চৰ্চিত হৈছে। আনহাতে দিল্লীৰ এই আমোলা বিধেয়কখনক লৈয়ে আন বিৰোধী দলসমূহে আপক সমৰ্থন জনাইছিল, আৰু তাৰে পৰিপ্ৰেক্ষিতত আম আদমি পাৰ্টিয়ে বেংগালুৰু বৈঠকত অংশগ্ৰহণ কৰিছিল, চামিল হৈছিল মহাজোঁটত। কিন্তু এই চামিল হোৱা মহাজোঁটত এতিয়া কেনেদরে বিভেদ অনা হল, কার নেতৃত্বত এই বিভেদ অনার পরিকল্পনা করা হল, ইয়াকে বহুখিনি প্রশ্ন এই মুহূর্তে সম্মুখলে আহিছে। কিয়নো আম আদমি পার্টির মুখপাত্র প্রিয়ঙ্কা কক্করে যি ধরনের একটা মন্তব্য করলে ইন্ডিয়ার প্রধানমন্ত্রী পদর প্রার্থী অরবিন্দ কেজরিওয়াল হব লাগে, তেনেস্থলত এতিয়া প্রশ্ন হয়েছে যে নিশ্চয় প্রিয়ঙ্কা কক্করর সমর্থন আছে, প্রিয়ঙ্কা কক্করর এই মন্তব্যত সমর্থন আছে আম আদমি পার্টির মুরব্বী অরবিন্দ কেজরিওয়াল তথা শীর্ষ নেতাসকলের। কারোবার সমর্থন নোহাক প্রিয়ঙ্কা কক্করে ইমান এটা ডাঙর মন্তব্য করব নোৱাৰে, আৰু এই ক্ষেত্ৰত আম আদমি পাৰ্টিৰ শীৰ্ষ নেতৃত্বৰ ইয়াত সমৰ্থন থকাটো এক প্ৰকাৰ নিশ্চিত বুলি বিভিন্ন মহলত চৰ্চিত হৈছে। উল্লেখযোগ্য যে মোদী নেতৃত্বাধীন বিজেপি তথা NDA চৰকাৰে কেতবোৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে বিগত সময়ছোৱাত অসমৰ্থনযোগ্য সিদ্ধান্ত, আৰু তাতেই বিতুষ্ট হৈ যি ইণ্ডিয়া গঠন কৰা হ'ল, আৰু এই ইণ্ডিয়া যি আশা দেখুৱালে দেশবাসীক, এই আশা এতিয়া কলিতেই মৰহিবলৈ ওলাইছে নেকি? আম আদমি পার্টির রহস্যজনক স্থিতিক লৈ এতিয়া হলঠেকত পৰিছে, বিব্রত হবলগীয়া হৈছে, বিতত হবলগীয়া হৈছে ইণ্ডিয়া। গতিকে লক্ষণীয় হব মহাৰাষ্ট্ৰত কাইলৈ যি সিদ্ধান্ত গ্ৰহণ কৰা হব, এই সিদ্ধান্তত আম আদমি পার্টির স্থিতি কি হয় সেয়া লক্ষণীয় হব। আহ্বায়ক হিচাপে কাক ঘোষণা কৰা হয়, পৰিচালনা সমিতিৰ সদস্য হিচাপে কাক নিৰ্বাচন কৰা হয়, ঠিক তেনেদৰে কোড কেনেদৰে প্ৰাৰ্থী প্ৰক্ষেপ কৰা হয়, এই দিশসমূহলৈ চাই আম আদমি পাৰ্টিয়ে কি স্থিতি গ্ৰহণ কৰে সেয়া এতিয়া সমগ্ৰ দেশবাসীয়ে ইণ্ডিয়াৰ এই মুম্বাইৰ বৈঠকৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিছে। মোদীক প্ৰতিহত কৰাৰ বাবে যি পৰিকল্পনাৰে 24ৰ বৈতৰণী পাৰ কৰিবলৈ এতিয়া উঠি পৰি লাগিছে বিৰোধী দল, আনহাতে নতুনকৈ আন দুটা দল সংযুক্ত হৈছে, মুঠ 28টা দল, 28টা দলৰ এখন উমৈহতীয়া মঞ্চ ইণ্ডিয়া। এতিয়া ইণ্ডিয়াই কেনেদৰে বিজেপিক প্রতিহত করব এটা ডাঙর প্রশ্ন হিসাবে থিয় দিছে বিশেষ আম আদমি পার্টির শেহতীয়া স্থিতি তথা আম আদমি পার্টির মুখপাত্র প্রিয়ঙ্কা কক্করর সেই মন্তব্য আমি পুনের জানাইছো। ইন্ডিয়ার প্রধানমন্ত্রী পদর প্রার্থী হব লাগে আম আদমি পার্টির মুরব্বী অরবিন্দ কেজরিওয়াল, অর্থাৎ ইন্ডিয়াত এতিয়া পেহলে আপ আম আদমি পার্টির মুরব্বী অরবিন্দ কেজরিওয়াল। গতিকে আপর স্থিতি এতিয়া নির্ভর করব বিরোধী ইন্ডিয়ার ভবিষ্যৎ।